ভুল নিজৰ হ'লে বিপদো আমাৰ নিজৰে হয় সেইদিনাখন জুইকুৰা জ্বলাই থাকোঁতে কিয় জানো পকা এডোখৰ ভাঙি আমাৰ ট্ৰেনিটাৰে কাপোৰ জ্বলি গ'ল সেই ভয়তে আজি ভাবিছোঁ পুৱাৰ ভাগতে এটা চৌকা বনাওঁ এনেকুৱা ধৰণৰ চৌকাবিলাক অৰুণাচলীয় লোকসকলৰ চাংঘৰবিলাকত বহুত ব্যৱহাৰ হয় আজিও আকৌ ৰাস্তাৰ পৰা পুৱাৰ ভাগতে গোবৰ আনি সেইদৰে মাটি আৰু গোবৰৰ কাম কৰিছোঁ সৰুৰ পৰাই আমি গোবৰ মাটি থকা ঘৰতে ডাঙৰ দীঘল হ'লোঁ ঘৰ মচিও বহুত বেছি ভাল পাওঁ আপোনালোকৰ আশীৰ্বাদত বাৰু এতিয়া ঘৰ মচিব লগা হোৱা নাই চাৰিওফালে পকা কৰিলে পাকঘৰটো ঢালাই মাৰোঁতে এটা ভুল কৰিলোঁ চৌকা এটাৰ কাৰণে গাঁত এটা কৰিব লাগিছিলে কিন্তু গাঁতটো নকৰা দুখত সেইদিনাখন আমাৰ বিপদ হৈছিল এই ফ্ৰেমটোৰ ধুনীয়াকৈ তলতো কাঠ দি দিছে আৰু ওপৰৰ ফালে দুখন তিন ডাঠ কৰি দিছে যাতে গৰম হৈ টিংখনত নালাগে আৰু কাঠডোখেও যাতে পুৰি নাযায় গোবৰ আৰু মাটি একেবাৰে মিহি কৰি ধুনীয়াকৈ ইয়াত লেপটো দি দিছোঁ আৰু এতিয়া অকণমান কিন্তু কাঠৰ ছাইড ফ্ৰেমটো অকণমান বহল হ'ব লাগিছিলে তেতিয়াহ'লে দীঘল দীঘল খৰিবিলাক হোৱা হ'লেও আমাৰ কাঠৰ ফ্ৰেমৰ কাষত মানে জুইটো নালাগিলে হয় মাজতে এটা খাল কৰি দিছোঁ যিহেতু ফুচাইবিলাক জমা হ'ব লাগিব আৰু ইয়াততো বেলেগকৈ চৌকা এটা বনাব পৰা এতিয়া সুবিধা কৰি লোৱা নাই কিন্তু জাকি এগছ আনি এই ঠাণ্ডা দিনকেইটাত জুইৰ কাষত বহি বহি ভাতকেইটা চব্জিকণ চাহপানী এটুবা বনাই খাব পৰাকৈ সুবিধা কৰি লৈছোঁ এডোখৰ এডোখৰ ছাইডত কাঠ দি দিছোঁ মাটিখিনি অকণমান টান হ'ব লাগিছিলে কিন্তু ঢিলা হোৱাৰ বাবে অকণমান কাষলৈ চাপি চাপি আহিছে সেইবাবে কাঠ দিছে ছেফ গাৰ্ড দি দিছোঁ আৰু এতিয়া মাজলৈ আহি নাথাকিব ওপৰৰ জাকি এগছ দি দিম আনহাতে তিনিদিনমান যদি ভালকৈ শুকাই যায় মোৰ চৌকাটো জুই খুৱাব পৰা হৈ যাব আমি গাঁৱলীয়া মানুহ কোনোবা ঠাণ্ডা দিনত পুৱাৰ ভাগত আহিলেও জুইকুৰাতে বহে আৰু কোনোবা আহিলে মানেও ভাত পানীকেইটা বনায়ো জুইকুৰাত ভাল লাগে আৰু এতিয়া চাব আপোনালোকক দেখাম সন্তে পাছতে মোৰ মাটিবিলাক টান হোৱাৰ পাছত চৌকাটো দেখিয়ে মৰম লাগিব দাঙিবও পৰা নাই ইমান যে গধুৰ এনেকৈ ইয়াত থৈ দিলে তিনিদিনৰ পাছত শুকাই যোৱাৰ লগে লগে ভিতৰলৈ দাঙি লৈ যাব পাৰি আৰু এয়া আমাৰ হাঁহৰ পৰা উৎপাত দেখিছে হাঁহকেইটাই গোটেই বেঙেনা জলকীয়া আনকি জলকীয়াটো পৰ্যন্তে খাই দিছে পাতবিলাকতো খাইছে খাইছে গোবৰ অকণমান বাচি আছিলে সেইবাবে গুৰিয়ে গুৰিয়ে অকণমান গোবৰ দি দিছোঁ যাতে সোনকালে গছ কেইজোপা আকৌ জীপাল হৈ যায় ছাগলী আৰু গৰুৱে বেঙেনা জলকীয়া এইবিলাক খায় বুলি জানো কিন্তু আমাৰ হাঁহকেইটাকো সকলোবোৰ উদং কৰিলে গোবৰ পানী ছটিয়াই দিলে ছাগলীয়ে নাখায় কিন্তু হাঁহে আৰু গোটেইখিনিয়ে খায় চৌকাটোৰ কাম বনবোৰ কৰিলোঁ আৰু চৌকাটোত তিনিদিনমানৰ কাৰণে এইদৰে ইয়াত শুকুৱাবলৈ দিলোঁ আনহাতে একেবাৰে অকণমান জলকীয়া জোপাও খাই খতম কৰা দেখি অকণমান গোবৰ দি দিলোঁ গাটো একেবাৰে অসুস্থ তথাপিও কাম বন কৰিবই লাগিব আৰু ঠাণ্ডা দিনকোৰাত ৰাতিপুৱাৰ সময়ছোৱাত গাটো ধুবলৈ বৰকৈ ভয় লাগে অকণমান যদি গাটো বেয়া হৈ আছে অধিক গাটো বেয়া হয় নিজৰ ঘৰত গোবৰ নথকাৰ কাৰণে এতিয়া আকৌ জ্বৰ জ্বৰ তৰ পৰা গোবৰ আনিব লগা হৈছে গৰুজনী মাহঁতৰ ঘৰত আছে ছয় সাতটামান পোৱালি দিলেই তথাপিও গৰুজনীয়ে আমাৰ ঘৰটো ল'ব নিবিচাৰে সেইবাবে মাহঁতৰ ঘৰলৈ গুচি যায় আৰু মাহঁতৰ ঘৰখনতে দি দিলোঁ ইয়াত অকণমান ৰুই থৈছোঁ পানী কোমোৰা পুলি তেনেহ'লে আজিলৈ ইমানেই